ফ্ৰেণ্ডছ, ফাইনেলি ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বৰ্ডৰ পৰা যিখিনি পোষ্ট মুকলি কৰি দিয়া হৈছিলে তাৰে এপ্লাই ইতিমধ্যে আৰম্ভ হৈ গৈছে। আপোনালোকে এপ্লাই কৰিবলৈ হ'লে মোৰ ডেছক্ৰিপশ্যনত লিংকটো থাকিব slprbassam.in লিংকটো থাকিব। আপোনালোকে তাতে ডাইৰেক্ট যাই এপ্লাই কৰিবলৈ পাৰিব। এপ্লাই কৰিবলৈ হ'লে এইটো ৱেবছাইটত আহি আপোনালোকে এপ্লাই অনলাইন ফৰ কাৰেণ্ট ৰিক্ৰুটমেণ্ট আছে যে তাতে এপ্লাই হিয়াৰত ক্লিক কৰি দিব। এপ্লাই হিয়াৰত ক্লিক কৰাৰ পিছত আপোনালোকৰ ইয়াতে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ফাৰ্ষ্ট, তাৰপিছত লগ ইন কৰিব লাগিব। লগ ইন কৰি আপোনালোকৰ কমপ্লিট প্ৰফাইল কৰিব লাগিব এপ্লাই, তাৰপিছত ডাউনলোড কৰিব লাগিব একনলেজমেণ্ট। এতিয়া আমি ফাৰ্ষ্ট ৰেজিষ্ট্ৰেশ্যন কৰিম। ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ হ'লে ইয়াতে ৰেজিষ্ট্ৰেশ্যনত আমি ইয়াতে এপ্লাই অনলাইনত ক্লিক কৰি দিম। এপ্লাই অনলাইনত ক্লিক কৰাৰ পিছত ইয়াতে কমন এপ্লিকেশ্যন পৰ্টেল আহিব। ইয়াতে আমি আগতে ৰেজিষ্ট্ৰেশ্যন কৰি ল'ম। ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছতহে আমি আবেদন কৰিবলৈ পাৰিম। ইয়াতে কি ইনষ্ট্ৰাকশ্যন কিছুমান দিয়া হৈছে, ফাইল কিমান GB লাগিব এইবোৰ দিয়া আছে। এতিয়া আমি ৰেজিষ্ট্ৰেশ্যন কৰিম। ফাৰ্ষ্ট অফ অল ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ হ'লে ফাৰ্ষ্ট অফ অল ইয়াতে চেলুলেশ্যন দিয়া আছে। এইটো আমি শ্ৰীমতী যি হয় আপোনালোকৰ এইটো দি দিব। তাৰপিছত আপোনাৰ নামটো দিব। ফাৰ্ষ্ট নেমটো আপোনাৰ মিডল নেম যদি আছে মিডল নেম, লাষ্ট নেম দিব, ফাদাৰ নেম দিব, মাদাৰ নেম দিব, ফোন নম্বৰ দিব, এমপ্লয়মেণ্ট এক্সেছ নাম্বাৰটো ইয়াতে দি দিব, হায়েষ্ট কোৱালিফিকেশ্যন কিমান হয় আপোনাৰ এইটো দি দিব। তাৰপিছত পাৰ্মানেণ্ট ডিষ্ট্ৰিক্ট কি হয় আপোনালোকৰ, আপোনালোকৰ ইয়াতে কি হয় ডিষ্ট্ৰিক্টটো সেইটো দি দিব। তাৰপিছত জেণ্ডাৰটো দি দিব, কি জেণ্ডাৰ হয়, মেল ফিমেল যি হয়। কেটেগৰী দি দিব, কেটেগৰী কোনটো কেটেগৰীত আছে আপোনালোকে, যদি নাই জেনেৰেল দি দিব। ডেট অফ বাৰ্থটো দি দিব, আধাৰ নাম্বাৰটো দি দিব। দি কেনে ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকে ৰেজিষ্টাৰত ক্লিক কৰি দিব। OTP ছাবমিট কৰাৰ পিছত ফাইনেলি আপোনালোকৰ প্ৰফাইলটো ভেৰিফাইড হৈ যাব, ৰেজিষ্টাৰ হৈ যাব। তাৰপিছত ইয়াতে ID এটা পাব, সেই IDটো আপোনালোকে ভালকৈ ৰাখিব আৰু লগ ইন কৰিব লাগিব সেই ID নাম্বাৰ দিয়ে। লগ ইন কৰিবলৈ হ'লে আৰু এপ্লাই কৰিবলৈ হ'লে ইয়াতে গ' টু লগ ইন আছে, তাতে আপোনালোকে যায় ইয়াতে এপ্লাই কৰিব পাৰিব। ইয়াতে গ' টু লগ ইনত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ইয়াতে কমন এপ্লিকেশ্যন পৰ্টেলটো আপোনালোকৰ মুকলি হৈ যাব। ৰিক্ৰুটমেণ্ট ID যি পাইছিলে আপোনালোকে স্ক্ৰীনশ্বট মাৰিব দিয়াটো ইয়াতে আপোনালোকে দি দিব, অথবা আপোনালোকে নিজৰ মোবাইল নাম্বাৰ দিও আৰু ডেট অফ বাৰ্থ দি লগ ইন হ'ব পাৰিব। এইখিনি লগ ইন হ'ব ল'ব, ইয়াতে লগ ইন হৈ ল'ব আপোনালোকে। লগ ইন বাটনত ক্লিক কৰাৰ পিছত ফাইনেলি আপোনালোকৰ ইয়াতে আহি যাব ফৰ্ম ফিল আপটো আহি যাব। আপোনালোকে ইয়াতে ফৰ্ম ফিল আপ কৰিব লাগিব, মেজ থাকিব, আপোনালোকৰ পাৰ্চনেল ডিটেইলছ কিছুমান ফিল আপে থাকিব। তাৰপিছত আপোনালোকে ইয়াতে নেশ্যনেলিটিটো ইয়াতে ক্লিক কৰি দিব ইণ্ডিয়ান, আৰু ৰিলিজিয়ন কি আপোনালোকৰ সেইটো দি দিব, হিন্দু মুছলিম যি হয়। ইমেইল এড্ৰেছটো দি দিব, ইমেইল আছে যদি, আৰু যদি নাই আপোনালোকে ইয়াৰে চব থাকিব। অকল পাৰ্মানেণ্ট এড্ৰেছটো আপোনালোকৰ ইয়াতে কৰি দিব। তাৰপিছত পুলিচ ষ্টেচন কি হয় আপোনালোকৰ এইটো দি দিব, আৰু ইয়াৰে পিনক'ডটো দিব। ছেম এড্ৰেছ যদি হয় আপোনালোকে ইয়াতে কৰেছপণ্ডিঙত ক্লিক কৰি দিব। ক্লিক কৰিলে ইয়াতে ফিল আপ কৰিব দৰকাৰ নাই আৰু কুৱেশ্যন থাকিব। ডু ইউ হেভ হোম গাৰ্ড চাৰ্টিফিকেট, যদি আছে তেতিয়াহ'লে য়েছ কৰি দিব, যদি ন কৰি দিব। মোৰ তাত নাই, ন কৰিছোঁ। ডু ইউ হেভ NCC চাৰ্টিফিকেট, ন। আৰ ইউ এন এক্স ছাৰ্ভিচমেন, ন। সেইবোৰ কমপ্লিট কৰাৰ পিছত ছেভ এণ্ড প্ৰচিডত ক্লিক কৰি দিব। ছেভ এণ্ড প্ৰচিডত ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকৰ HSLC 10ৰ বৰ্ড এইবোৰ খুজিব, কি হয় আপোনালোকৰ চেবা CBSE যি হয়। ষ্ট্ৰীম আৰু কৰ্চ ৰোল নাম্বাৰ সেইটো দি দিব। ইয়াৰৰ পাছিং কেতিয়া পাছ হৈছিলে সেইটো দি দিব, পাৰ্চেণ্টেজ কিমান আছিলে সেইটো দি দিব, HSৰ পাৰ্চেণ্টেজ আৰু এইবোৰ ষ্ট্ৰীম কৰ্চ এইবোৰ দি দিব। বৰ্ড কি হয় আপোনালোকৰ, আৰু গ্ৰেজুৱেশ্যনৰো ইয়াতে লাগিব। এডিচনেল যদি আপোনালোকৰ কোৱালিফিকেশ্যন ডিটেইল আছে এইবোৰ ফিল আপ কৰি দিব। ফিল আপ কৰাৰ পিছত ইয়াতেও ছেভ এণ্ড প্ৰিভিউত ক্লিক কৰি দিব। প্ৰচিড কৰাৰ পিছত আপোনালোকে ইয়াতে পাছপৰ্ট চাইজ ফটো আৰু ছিগনেচাৰ আৰু চাৰ্টিফিকেট অফ এজ প্ৰুফ, এডমিট কাৰ্ড বা HSLC চাৰ্টিফিকেট দিব পাৰে। এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডটো ইয়াতে আপলোড কৰিব লাগিব। আধাৰ কাৰ্ড আপলোড কৰিব লাগিব। পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট আছে যদি ইয়াতে আপলোড কৰিব পাৰিব। কাষ্ট চাৰ্টিফিকেট আপলোড কৰিব লাগিব। পাছ চাৰ্টিফিকেট, মাৰ্কশ্বিট অফ HSLC ক্লাছ 10ৰ, ক্লাছ 12ৰ মাৰ্কশ্বিট আপলোড কৰিব লাগিব। গ্ৰেজুৱেটৰ মাৰ্কশ্বিট ইয়াতে
আপলোড কৰিব লাগিব। আপলোড কৰাৰ পিছত ছেভ এণ্ড প্ৰচিডত ক্লিক কৰি দিব। আপোনালোকৰ ফাইনেল ছাবমিট ইয়াতে আহিব। গোটেই প্ৰিভিউখিনি আহি যাব। আপোনালোকে ভালকৈ চেক কৰি ল'ব। ভালকৈ চেক কৰাৰ পিছত ইয়াতে যদি কিবা ভুল আছে তেতিয়াহ'লে বেকত যাব। যদি ফাইনেল কনফাৰ্ম কৰিবলৈ বিচাৰিছে ফাইনেল কনফাৰ্মত ক্লিক কৰি দিব। ছাবমিট কৰি দিয়াৰ পিছত ইয়াতে আপোনালোকৰ এপ্লিকেশ্যনৰ প্ৰিভিউ আহি যাব ইয়াতে। তাৰপিছত ইয়াতে আপোনাৰ অনগয়িং এপ্লিকেশ্যন আপোনালোকে ক'ত এপ্লাই কৰিব পাৰিব তাৰে আহিব। যদি আপোনালোকে এপ্লাই কৰিবলৈ পাৰিব এলিজিবল হয় তেতিয়াহ'লে এপ্লাই এনেকুৱা আহি যাব। আৰু যদি আপোনালোকে এপ্লাই কৰিব নোৱাৰে নট এপ্লিকেবল বুলি আহি যাব। এতিয়া আমি এটা পষ্টত এপ্লাই কৰি দেখাম। সেইকাৰণে আপোনালোকে এপ্লাই কৰিবলৈ হ'লে এপ্লাই বাটনত ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ইউ আৰ এলিজিবল টু এপ্লাই ফৰ পষ্ট এজ পাৰ দ্য ক্ৰাইটেৰিয়া মেনশ্যন আহিব। এনেকৈ ল'ডিং হ'ব অলপ সময়। ল'ডিং হোৱাৰ পিছত এটা ইণ্টাৰফেচ হ'ব। ইয়াতে কিছুমান কুৱেশ্যন সুধিছে আৰু এক ছাৰ্ভিচমেন দিছোঁ। টাইপ অফ ডকুমেণ্ট আপলোড কৰিছোঁ এইবোৰ গোটেই আহি যাব। তাৰপিছত ডু ইউ হেভ BSc ডিগ্ৰী ইন ইলেক্ট্ৰনিক চায়েন্স IT কম্পিউটাৰ চায়েন্স যদি ন কৰি দিব। তাৰপিছত টাইপ অফ ডকুমেণ্ট এইবোৰ দিব। তাৰপিছত আপলোড কৰি দিব যদি আছে ডকুমেণ্ট। তাৰপিছত ডু হেভ 3 year ডিপ্ল'মা ইন পলিটেকনিক সেইবোৰ নাই কৰি দিব। তাৰপিছত ডু ইউ হেভ ৱৰ্ক এক্সপিৰিয়েঞ্চ নাই এইটো। যদি আছে দি দিব। ডু ইউ হেভ অলৰেডি ইয়াৰে একো নাই কৰি দিছোঁ মই। তাৰপিছত ডু ইউ হেভ মাষ্টাৰ ইন কম্পিউটাৰ এপ্লিকেশ্যন এইবোৰ গোটেই কৰি দিলোঁ মই। মোৰ যিহেতু নাই। আৰু ডু ইউ হেভ BA এইবোৰো নাই। তাৰপিছত ডু ইউ হেভ BSc উইথ ফিজিক্স কেমেষ্ট্ৰি অৰ মেথামেটিক্স এইটো নাই। এইবোৰ গোটেই ফিল আপ কৰাৰ পিছত আপোনালোকে ইয়াতে ছেভ এণ্ড প্ৰচিডত ক্লিক কৰি দিব। ছেভ এণ্ড প্ৰচিড ইয়াতে আপোনালোকে আৰু যদি কিবা বেলেগ পষ্টৰ কাৰণে আবেদন কৰিব বিচাৰিছে আৰু ইয়াতে টিপিব। ইয়াতে টিপাৰ পিছত আপোনালোকে যোনটো পষ্টৰ কাৰণে ইয়াৰে এলিজিবল হয় সেইটো আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ছাবমিট বটনত ক্লিক কৰিলে হৈ যাব। আৰু যদি আপোনালোকৰ গোটেই হৈছে কমপ্লিট তেতিয়াহ'লে ছেভ এণ্ড প্ৰচিডত ক্লিক কৰি দিব। আপোনালোকৰ ফাইনেল ছাবমিট ইয়াতে আহিব। গোটেই প্ৰিভিউখিনি আহি যাব। আপোনালোকে ভালকৈ চেক কৰি ল'ব। ভালকৈ চেক কৰাৰ পিছত ইয়াতে যদি কিবা ভুল আছে তেতিয়াহ'লে বেকত যাব। যদি ফাইনেল কনফাৰ্ম কৰিবলৈ বিচাৰিছে ফাইনেল কনফাৰ্মত ক্লিক কৰি দিব। ফাইনেল ছাবমিট কৰাৰ পিছত ইয়াতে আপোনালোকৰ একনলেজমেণ্টটো ডাউনলোড কৰি ল'ব। একনলেজমেণ্ট ডাউনলোড কৰাৰ পিছত আপোনালোকৰ গোটেই প্ৰচেছ কমপ্লিট হৈ গ'ল। আপোনালোকৰ আবেদনসমূহ সম্পূৰ্ণ হৈ গৈছে। এইখিনি আছিলে। ধন্যবাদ জনাইছোঁ।